नमस्कार এই মুহূৰ্তত জনাইছো অসমৰ প্ৰত্যেক গৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এটা সুখবৰ। ৰেচন কাৰ্ডৰ প্ৰত্যেক গৰাকী হিতাধিকাৰীয়ে লাভ কৰিব 18000 কৈ টকা। যদি আপোনাৰ এইখন লিষ্টত নাম আছে তেনহলে আপুনি লাভ কৰিব 18000 কৈ টকা। এই লিষ্টটো কেনেকৈ চাব হবিহে আজিটো ভিডিঅৰ জৰিয়তে জনাম। গতিকে আপোনালোকে এই ভিডিঅটো শেষলৈকে অতি মনোযোগেৰে চাই থাকিব আৰু ভিডিঅটো যদি এতিয়ালৈকে শেয়াৰ কৰা নাই এবাৰ শেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই খবৰটো পাব। সকলো আপোনালোকে প্ৰথমতে গুগল বা ক্রোম ব্রাউজার ওপেন করব। ওপেন করার পিছতে আপনাদের প্রথমে sbm.gov.in বলি সার্চ করিব গুগল বা ক্রোম ব্রাউজারত গিয়ে। সার্চ করার লগে লগে আপনাদের এনেকয়া একটা পেজ আহিব। পেজটো হল লগে লগে আপনাদের ফার্স্টতে বহুকেটা অপশন পাব। অহ লগে লগে আপনাদের অল্প তল ফলে ডাউন করিব। তল ফলে ডাউন করার পিছতে আপনাদের সব হাউস অফ পারচেজ টু সিএসসি রিপোর্ট আপনাদের ইয়াত যেটো এমআর 70A বলিয়া দিয়া আছে আপোনাকে এটো তাপনে ক্লিক কৰিব। সামারি অফ এপ্লিকেশন রিসিভ ফর ISSL ফ্রম সিটিজেন আপোনাকে এটো ক্লিক কৰিব। যেতিয়া আপোনাকে এটো ক্লিক কৰিব ক্লিক কৰা লগে লগে আপোনাকৰ যেটো ই স্টেট আছে স্টেট খিনি আহি যাব। কোনটো স্টেটৰ হয় আপোনালোকে সেই স্টেট খিনি আপোনালোকে সিলেক্ট কৰিব লাগিব। যেহেতু আমি অসমৰ অসমটো আমি সিলেক্ট কৰিব লাগিব, প্ৰথমতে অসমটো সিলেক্ট কৰিব। আপোনালোকে সিলেক্ট কৰাৰ পিছতে আপোনালোকৰ ওচৰলৈ আৰু এটা পেজ খোল খাব, যিটো পেজত আপোনালোকে লিষ্টখন চাব পাৰিব। আপোনালোকে ইয়াত আহি গৈছে ডিষ্ট্ৰিক্ট। এতিয়া ডিষ্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰিব লাগিব, কিমানজনে ৰিজেক্ট কৰিছে, কিমানজনৰ এপ্ৰুভ হৈছে, কিমানজনৰ পেণ্ডিং আছে, কিমানজনৰ জিঅ'টেক আছিল, তাৰপিছত কোনে কিমানজনৰ রিসিভ হয়েছে সবিশে ইয়াত দিয়া আছে। আপনার কোনটো ডিস্ট্রিক্ট হয় সেই ডিস্ট্রিক্ট মতে আপনাদের নামটো চাই যাব। মই দেখুৱাইছো নগাঁও ডিস্ট্রিক্ট, আপনাদের এনেকৈ আপনার কোনটো ডিস্ট্রিক্ট হয় সেইটো আপনাদের চাই লব। ইয়ারপর আপনাদের পিডিএফ ডাউনলোড করব পাৰিব বা আপনাদের প্রিন্ট আউট করেও লব পাৰিব। তারপর ইয়াত আছে আপনার ব্লক নেম, আপনার ব্লক কোনটো হয় সেইটো আপনাদের সিলেক্ট করব। মই এটা ব্লক সিলেক্ট করে দেখুৱাইছো, আপোনালোকে এনেকৈ সিলেক্ট কৰিব আপোনালোকৰ নিজৰ ব্লকটো। ব্লকটো সিলেক্ট কৰাৰ পিছত আপোনালোকৰ ওচৰলৈ এনেকুৱা অপচনটো আহিব। অলপ লোডিং লৈ আছে, লোডিংটো লোৱাৰ পিছতে আপোনালোকে চাব পাৰিব আপোনালোকৰ লিষ্ট কোনসকলে লাভ কৰিব টকা, কোনসকলে লাভ নকৰিব সবিশেষ ইয়াত লিষ্ট আহি যাব। আপোনালোকৰ ব্লক সিলেক্ট কৰাৰ পিছত এনেকুৱা অপচনটো আহিব। অহাৰ লগে লগে আপোনালোকে তলফালে ডাউন কৰিব। তলফালে ডাউন কৰাৰ পিছতে আপোনালোকৰ যিটো ব্লক নেম, গ্ৰাম পঞ্চায়ত আছে সেইটো আহি যাব। তাৰপিছত ভিলেজ নেম যিটো আছে সেইটো আহি যাব, এপ্লিকেশ্যন আইডিটো আহি যাব, আপোনালোকৰ ফেমিলিৰ নাম যিটো হেড ফেমিলি যাৰ নামত ৰেচন কাৰ্ডটো আছে তাৰ নামটো আহি যাব। তাৰপিছত ফাদাৰ নেম আহি যাব, আপোনালোকৰ মোবাইল নম্বৰ আহি যাব, জেণ্ডাৰ কেটেগৰি আহি যাব BPL নে APL, তাৰপিছত চাব কেটেগৰি আপুনি জেনেৰেল নে বেলেগ সেইটো আপোনালোকৰ আহি যাব। তাৰপিছত এপ্ৰুভ কিমান হৈছে আৰু জিঅ'টেক কিমান হৈছে আৰু ফাইনেন্সিয়েল এণ্ট্ৰি ডেট কিমান হৈছে ইয়াত সবিশেষ উল্লেখ থাকিব। বহুতেৰে পে'মেণ্ট পেণ্ডিঙত আছে, এতিয়ালৈকে প্ৰচেচিঙত আছে, সকলোৰ সোমোৱা নাই, কেইজনমানৰ সোমাইছে, মাত্ৰ 12জনৰহে সোমাইছে আৰু সকলোৰে পেণ্ডিঙত আছে। আৰু কোন 20/09/2023ত সোমাব এইখিনি এনেকুৱা দিয়া আছে। আপোনালোকে এনেকৈ নিজৰ যিটো ৰেচন কাৰ্ডৰ লিষ্ট টকা পাবনে নাপায় সেইটো আপোনালোকে নিজৰ মোবাইলতে চাব পাৰিব।